পাঁচ মাহে স্থবিৰ আদালতৰ নিয়মীয়া কাম কাজ আৰ্থিক দিনতাত অধিবক্তা সমাজ ৰাজ্যজুৰি আদালত চৌহদত ধৰ্মঘট অধিবক্তাৰ কৰোনা সংকটৰ মাজতে এশ শতাংশ কাম কাজ আৰম্ভ কৰিছে কাৰ্যপালিকাই তেনে স্থলত বিগত পাঁচ মাহে আদালতৰ নিয়মীয়া কাম কাজ বন্ধ কৰি ৰখাৰ যুক্তিযুক্ততা কত বুলি সৰব হৈছে ৰাজ্যৰ অধিবক্তা সমাজ আদালতৰ কাম কাজ বন্ধ থকাত ভীষণ আৰ্থিক সংকটত অধিবক্তা তদুপৰি এই সময়ছোৱাত ন্যায়লাভৰ পৰা বঞ্চিত সাধাৰণ জনতা যাৰ বাবে আদালতৰ কাম কাজ স্বাভাৱিক কৰাৰ দাবীত বৃহস্পতিবাৰে ৰাজ্যজুৰি এঘণ্টীয়া ধৰ্মঘট কাৰ্যসূচী পালন কৰে অধিবক্তা সমাজে অনাৰেবল গুৱাহাটী হাইকোর্টে আমাৰ বাৰ এছ'চিয়েচনটো বন্ধ কৰি ৰাখিলে আৰু আমাৰ যিটো ফিজিকেল কোৰ্ট এইটো আমাৰ ষ্টপ হৈ গ'ল ভাৰ্চুৱেল কোৰ্ট পাৰ্টলি হয় তাৰ ফলত আমি চাপাৰাৰ হৈছোঁ আমাৰ ইমিডিয়েট যাতে ফিজিকেল কোৰ্টটো আমাক ৰিজুম কৰি দিয়ে আৰু আমাৰ বাৰ এছ'চিয়েচনবিলাক খুলি দিয়ে নৰ্মেল ফাংচনিং যাতে হয় কিন্তু আমি ডিষ্টেন্সিং যিটো সেইটো আমি মেইনটেইন কৰিম পাঁচ ৰাজ্যৰ বাৰ এছ'চিয়েচনৰ লগতে উকিল সন্থাৰ সহযোগত অনুষ্ঠিত এই প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে বন্ধ হৈ থকা উকিল সন্থাৰ কাৰ্যালয় লাইব্ৰেৰী মুকলি কৰাৰ দাবী উত্থাপন কৰে অধিবক্তা সমাজে বিগত চৌব্বিছ মাৰ্চৰ পৰা যিবিলাক আইন আদালতৰ কাম কাজ নিয়মীয়া কাম কাজ বন্ধ হৈ আছে এই কাম কাজবিলাক খুলি দিব লাগে আৰু আদালতৰ পূৰ্বৰ যিটো পৰম্পৰা সেইটো ৰক্ষা কৰিব লাগে আৰু আমাৰ এডভোকেট এছ'চিয়েচনসমূহৰ আমাৰ অকল গুৱাহাটী উকিল সন্থাৰে নহয় গোটেইৰে অসমৰে উকিল সন্থাৰ কাৰ্যালয়বোৰ পুথিভঁৰাল বা বৈঠকখন এইবিলাক ইমিডিয়েট খুলি দিব লাগে মন কৰিবলগীয়া যে অহা একৈশ আগষ্টলৈ কভিড মহামাৰীৰ পৰিপ্ৰেক্ষিতত আদালতৰ আংশিক কাম কাজ চলাই নিয়াৰ নিৰ্দেশ জাৰি কৰিছে উচ্চ ন্যায়ালয়ে ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ